নমস্কাৰ প্ৰিয় শ্ৰোতা, সোপান অনুষ্ঠানটিলৈ মই সুস্মিতাই আপোনালোকক আদৰণি জনাইছোঁ। এই অনুষ্ঠানটিৰ যোগেদি আমি বৃত্তি সম্পৰ্কে একোগৰাকী বিশেষ ব্যক্তিক আমাৰ অনুষ্ঠানটিলৈ আমন্ত্ৰণ জনাই আনো আৰু তেওঁৰ সৈতে আপোনালোকক চিনাকি কৰাই দিওঁ আৰু আমি বিভিন্ন ধৰণৰ কথা পাতোঁ। আজি আমি কথা পাতিম চাকৰিমুখী নহৈ ব্যৱসায় কৰি স্বাৱলম্বী হ'ব পাৰিনে, এই সম্পৰ্কে কথা পাতিবলৈ আজি আমাৰ মাজত উপস্থিত আছে এগৰাকী বিশেষ ব্যক্তি। তেখেত এগৰাকী সুলেখক, প্ৰবন্ধকাৰ, চলচ্চিত্ৰ প্ৰযোজক, সাংস্কৃতিক আৰু সামাজিক কৰ্মী তথা প্ৰসিদ্ধ ৰেষ্টুৰেণ্ট জেবিজৰ স্বত্বাধিকাৰী সুদক্ষ ব্যৱসায়ী শ্ৰীযুত গোপাল জালান ডাঙৰীয়া, আপোনাক আমাৰ অনুষ্ঠানটিলৈ স্বাগতম। ধন্যবাদ। আপোনাৰ পৰা আমি প্ৰথমেই জানিব বিচাৰিছোঁ, যদি যুৱক যুৱতীসকলে ব্যৱসায় এটা আৰম্ভ কৰিব বিচাৰে আজিৰ সময়ত, প্ৰথম কথাটো তেওঁলোকে কোনটো কথা জনা উচিত? প্ৰথমতে আজি এই অনুষ্ঠানত উপস্থিত থাকি সমূহ শ্ৰোতা ৰাইজলৈ আন্তৰিক অভিনন্দন জনাইছোঁ। মই যিহেতু এটা ব্যৱসায়ীৰ লগত জড়িত আৰু অসমত আগৰ যেতিয়া আমি ব্যৱসায় আৰম্ভ কৰিছিলোঁ আজিৰ 23 বছৰ আগতে, তেতিয়া অসমত বাস কৰা অসমীয়াসকলে ব্যৱসায়ৰ প্ৰতি সিমান আকৃষ্ট নাছিল আৰু তেওঁলোকে চাকৰিমুখী বেছি গুৰুত্ব দিছিল। কিন্তু আজি আমি দেখিব পাইছোঁ আজি কেইবাবছৰ পৰা অসমৰ কিছুমান শিক্ষিত যুৱক যুৱতীসকলে আনকি চাকৰি বাদ দিও তেওঁলোকে ব্যৱসায়ৰ লগত জড়িত হৈ স্বাৱলম্বী হ'ব পাৰিছে। ইয়াৰ কেইবাটাও উদাহৰণ মই পিছৰ পৰ্যায়ত দি যাম। কিন্তু আজি যুৱকচামে বা যুৱতীসকলে যদি ব্যৱসায় এটা কৰিবলৈ আগবাঢ়ে, তেওঁলোকে প্ৰথমতে সেই ব্যৱসায় যি ব্যৱসায় তেওঁলোকে কৰিব বিচাৰিছে সেই ব্যৱসায়ৰ প্ৰতি তেওঁলোকৰ কেনেকুৱা মানে অভিজ্ঞতা আছে সেই ওপৰত তেওঁলোকে চাৰি জাৰি চোৱাটো খুব দৰকাৰ বুলি ভাবোঁ। আৰু যি ব্যৱসায়তে তেওঁলোকে আগ নাবাঢ়ক কিয়, ব্যৱসায়ৰ প্ৰতি তেওঁলোকৰ এটা আনুগত্য থাকিব লাগিব, ব্যৱসায়ৰ প্ৰতি মনোনিৱেশ থাকিব লাগিব। আৰু ব্যৱসায় কৰিলে তেওঁলোকে এখন বজাৰ কেনেকৈ পাব সেইটোৰ ওপৰত তেওঁলোকৰ জ্ঞাত হ'ব লাগিব আৰু কেনেদৰে বিভিন্ন লাইচেঞ্চ বা পঞ্জীয়নকৰণ কৰিব লাগে বা কেনেকৈ বেংকৰ পৰা ঋণ ল'ব লাগে বা তেওঁলোকে যিখিনি ব্যৱসায়ৰ লগত জড়িত হৈ তেওঁলোকে এটা মাৰ্কেটিং ক্ষেত্ৰত তেওঁলোকে জানিব লাগিব। এইবিলাক কৰাৰ আগতে আমাৰ চৰকাৰে কিছুমান এনেকুৱা ব্যৱস্থা কৰি থৈছে, সেই ব্যৱস্থাৰ দ্বাৰা তেওঁলোকে সেইখিনি সহায় ল'ব পাৰে। আৰু বিশেষকৈ অসম চৰকাৰে এনেকুৱা কিছুমান আমাৰ দক্ষতা বিকাশ কাৰ্যসূচী কিছুমান লয়, পৰ্যটক প্ৰসাৰিত কৰাৰ কিছুমান তেওঁলোকে এৱাৰনেছ প্ৰগ্ৰাম কৰি থাকে, কৃষি ক্ষেত্ৰত তেওঁলোকে বিভিন্ন ধৰণৰ আঁচনিসমূহ ৰাইজৰ আগত দাঙি ধৰে। এনেকুৱাকৈ আমি উদ্যোগীকৰণক উৎসাহিত কৰাৰ বাবে তেওঁলোকে সজাগতা সভা বা বিভিন্ন ধৰণৰ কাৰ্যসূচী তেওঁলোকে লৈ থাকে। এই ক্ষেত্ৰত এই নতুন চাম যুৱক যুৱতীসকলে তেওঁলোকে এইবিলাক যি কাৰ্যসূচী থাকে সেইসকলক তেওঁলোকে মনোনিৱেশ কৰিব লাগিব আৰু তেতিয়া তেওঁলোকে কেনেকুৱা ব্যৱসায়ত তেওঁলোকে আগবাঢ়িব তেওঁলোকে এটা আভাস পাব বুলি মই ভাবোঁ। হয়, এতিয়া আপুনি বিভিন্ন ধৰণৰ কথা ক'লে, যেনেকৈ ধৰক চৰকাৰে বিভিন্ন ধৰণৰ অনুষ্ঠান পাতি থাকে যাৰ দ্বাৰা যুৱক যুৱতীসকলক উৎসাহিত কৰা হয় ব্যৱসায় আৰম্ভ কৰিবলৈ। এতিয়া মই যদি সুধোঁ এগৰাকী যুৱক যুৱতীয়ে যদি ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে, তেওঁলোকৰ কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষাৰ দৰকাৰ আছে নেকি? নাই, মই ভাবোঁ তেনেকুৱা আনুষ্ঠানিক শিক্ষা খুব দৰকাৰ নপৰে। হয়, কাৰণ ব্যৱসায় একেদিনা এটা বৃহৎ আকাৰৰ ব্যৱসায় হ'ব নোৱাৰে। হয়, এটা ক্ষুদ্ৰ ব্যৱসায়ৰ পৰা সেই ব্যৱসায়টো লাহে লাহে গৈ বৃহৎ ব্যৱসায়লৈ পৰিৱৰ্তিত হয় আৰু ব্যৱসায় কৰাৰ বাবে কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা দৰকাৰ হ'ব নালাগে বুলি মই ভাবোঁ। কাৰণ উদাহৰণস্বৰূপে যিসকল অসমত ইতিমধ্যে ব্যৱসায় কৰি সুনাম অৰ্জন কৰিছে তেওঁলোকে অসমৰ বাসিন্দা বা অসমৰ পৰা বিভিন্ন ঠাইৰ পৰা আহি অসমত ব্যৱসায় কৰিছে, বেছিভাগ লোকৰে আনুষ্ঠানিক শিক্ষা নাই বুলিয়ে মই ক'ব পাৰোঁ। আৰু তেওঁলোকৰ ক্ষুদ্ৰ ব্যৱসায়ৰ পৰা পোনে পোনে গৈ আজি কিছুমানে বৰ উদ্যোগপতিলৈ তেওঁলোকে স্থানান্তৰ হৈছে আৰু সেইকাৰণে মই ভাবোঁ খুব আনুষ্ঠানিক শিক্ষা মানে খুব দৰকাৰ বুলি মই নাভাবোঁ। কিন্তু যিকোনো ব্যৱসায় যেনেকৈ অসমত যিখিনি সম্ভাৱ্যপূৰ্ণ যিখিনি ব্যৱসায় আছে বা উদ্যোগৰ ক্ষেত্ৰত মই ক'ব বিচাৰোঁ, বা ভিত্তিক উদ্যোগবিলাকৰ লগত আমি খুব জড়িত হ'ব পাৰোঁ।
ইয়াত খুব মানে বা উদ্যোগটো প্রচুর পরিমাণে আছে। প্লাস্টিক ভিত্তিক যেবিলাক উদ্যোগ আছে সেইবিলাক আমি গুরুত্ব দিব পাৰোঁ। ঔষধ বা সুগন্ধি উদ্ভিদ ভিত্তিক ঔষধ উদ্ভিদ উদ্যোগবিলাকৰ লগত আমি জড়িত হ'ব পাৰোঁ। আমি সার্ভিস খণ্ডত আমি তাৰমানে ইনভলভ হ'ব পাৰোঁ কিছুমান সার্ভিস, আৰু আমি বিভিন্ন ধৰণৰ ইয়াত মছলা বা ইত্যাদি আজি বহুত ধৰণৰ ইয়াত আমাৰ ইয়াত উৎপাদিত হয় খাদ্য আমি প্ৰস্তুতকৰণ কৰি পেকেজিং কৰি সেইখিনি আমি বজাৰত এৰি দিব পাৰোঁ, বা মুগাৰ ক্ষেত্ৰত এৰি সূতা এনেকুৱা ধূপকাঠিৰ ক্ষেত্ৰত এনেকুৱা বহুত তাৰমানে ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগৰ পৰা এটা বৃহৎ উদ্যোগলৈ আমি যাব পাৰোঁ বুলি মই ভাবোঁ। আমাৰ ঠাইখন বিভিন্ন ধৰণৰ প্ৰাকৃতিক সম্পদৰে পৰিপূৰ্ণ, সেইসমূহক আধাৰ কৰি লৈ এটা ব্যৱসায় গঢ়ি উঠিব নিশ্চিতভাৱে। আৰু তেওঁলোকে যিখিনি সুবিধা আছে, যিখিনি চৰকাৰে যিখিনি সুবিধা দিছে, কিন্তু এইখিনিত মই আৰু এটা কথা ক'ব বিচাৰিম, এটা ব্যৱসায় কৰিবলৈ যেতিয়া এজন যুৱক বা যুৱতী আগবাঢ়ি যায় এইখিনি চৰকাৰৰ এটা কৰণীয় আছে বুলি মই আজিও ভাবোঁ। তেওঁলোকে কিছুমান লাইচেন্স বা পঞ্জীয়ন কৰিব লাগে, আৰু এনেকুৱা পঞ্জীয়ন 10-12 আমি কেতিয়াবা মানে লাইচেন্স বা পঞ্জীয়ন কৰিব লগা হয়, আৰু সেইখিনি যদি চৰকাৰে ছিংগল উইণ্ড' ব্যৱস্থা কৰি দিয়ে মই ভাবোঁ নতুন চামৰ যুৱক যুৱতীসকলে ব্যৱসায়ৰ প্ৰতি আকৃষ্ট হৈ আৰু এইখিনি সুবিধা লৈ তেওঁলোকে ব্যৱসায়ত মনোনিৱেশ কৰি আগুৱাই যাব পাৰিব বুলি মই ভাবোঁ। আপুনি যিহেতু ক'লে আনুষ্ঠানিক শিক্ষাটো ইমানো গুৰুত্বপূৰ্ণ নহয় ব্যৱসায়ৰ ক্ষেত্ৰত, গতিকে তেনে ক্ষেত্ৰত মানুহগৰাকীৰ কেনেকুৱা ধৰণৰ গুণ থাকিব লাগে? মই ইতিমধ্যে কৈছোঁহে মানুহজনৰ তেওঁ যি ব্যৱসায় নকৰক কিয় সেই ব্যৱসায়ৰ প্ৰতি তেওঁ মনোনিৱেশ থাকিব লাগিব, ব্যৱসায়ৰ প্ৰতি তেওঁ শ্ৰদ্ধা থাকিব লাগিব, ব্যৱসায়ৰ প্ৰতি তেওঁ সময় দিব লাগিব, আৰু যেতিয়া তেওঁ ব্যৱসায় এইখিনি গুণ তেওঁ থাকিব তেতিয়া তেওঁ দপদপে আগবাঢ়ি যাব বুলি মই ভাবোঁ। আৰু এনেকুৱা উদাহৰণ আমাৰ অসমত বহুত আছে, আৰু সেইদৰে তেওঁলোকে এনেদৰে যদি প্ৰতিটো ব্যৱসায়ত তেওঁলোকে সময় দিয়ে আৰু তেওঁ নিজে যদি পৰ্যবেক্ষণ কৰে তেতিয়া তেওঁ ব্যৱসায়ত সফল হ'ব বুলি মই আজি এই অনুষ্ঠানৰ মাজেৰে আমাৰ নতুন প্ৰজন্মক মই ডাঠি ক'ব পাৰোঁ। হয়, আমি বহুখিনি কথাই গম পালোঁ। এতিয়া যদি আপোনাৰ ব্যক্তিগত ব্যৱসায়ৰ আপোনাৰ যিখিনি অভিজ্ঞতা আছে আমি যদি তালৈ উভতি যাওঁ, আমি জানিব বিচাৰিছোঁ আপুনি কেনেধৰণে জেবিজ আৰম্ভ কৰিছিল? হয়, আমি যেতিয়া জেবিজ আৰম্ভ কৰিছিলোঁ তেতিয়া আজি 23 আগতে সিমানখিনি সুবিধা নাছিল। আজি যিমানখিনি সুবিধা চৰকাৰে দিছে বা বিভিন্ন ক্ষেত্ৰত তেওঁলোকে যিখিনি সুবিধা পায় বা বেংকৰ ঋণৰ ক্ষেত্ৰতে হওক সেইখিনি সুবিধা সেইখিনি সময়ত আমাৰ সেইখিনি সময়ত নাছিল বুলি মই ক'ব বিচাৰিছোঁ। কিন্তু আমি যেতিয়া ব্যৱসায় আৰম্ভ কৰিছিলোঁ আমি যিহেতু ৰেষ্টুৰেণ্ট ব্যৱসায়ৰ লগত জড়িত আৰু এই ব্যৱসায় কৰাৰ ক্ষেত্ৰত আমি ব্যৱসায় কৰাৰ আগমুহূৰ্তত ভাৰতৰ বিভিন্ন ঠাইত এই এনেধৰণৰ ব্যৱসায় কেনেদৰে চলিছে সেই বিষয়ে আমি 6 মাহ বা 1 বছৰ অনুসন্ধানমূলক এটা পৰ্যবেক্ষণ কৰিছিলোঁ। আৰু সেই পৰ্যবেক্ষণ সেই যে জ্ঞান আমাৰ আহৰণ হ'ল তাৰপিছত আমি আমাৰ প্ৰতিষ্ঠানটো আৰম্ভ কৰি আজি 23 ৰাইজৰ সেৱাত আমি আগবাঢ়ি গৈ আছোঁ। আৰু যি সময়ত আমি এই ব্যৱসায় আৰম্ভ কৰিছোঁ সেই সময়ত বহুত ঘাট প্ৰতিঘাত আছিল, কিন্তু ঘাট প্ৰতিঘাত যিকোনো ক্ষেত্ৰতে থাকিব, আপুনি ব্যৱসায়ৰ ক্ষেত্ৰতে হওক বা চাকৰিৰ ক্ষেত্ৰতে হওক বা অন্য যিকোনো ক্ষেত্ৰতে ঘাট প্ৰতিঘাত থাকিবই, কিন্তু সেই ঘাট প্ৰতিঘাত প্ৰত্যাহ্বান জনাই আপুনি যেতিয়া আগবাঢ়ি যাব পাৰে তেতিয়া এজন সফল ব্যৱসায়ী বুলি আপুনি স্বীকৃতি পায়। হয়, আপুনি এনেকুৱা ধৰণৰ কিবা কথা শুনিছিলে নেকি যে কিয় ৰেষ্টুৰেণ্টৰ ব্যৱসায় কৰিব লাগে নচলিবও পাৰে? নিশ্চিতভাৱে যেতিয়া আমি এই ব্যৱসায় আৰম্ভ কৰিছিলোঁ আমাৰ ব্যৱসায় আছিল নিৰামিষ ভোজী ব্যৱসায় এইটো, আৰু তেতিয়া বহুতে আমাক অৱগত কৰাইছিল তোমালোকে কেৱল নিৰামিষ ভোজীৰে কেনেকৈ এই ব্যৱসায় আগবঢ়াই নিবা, কিন্তু আমি পৰ্যবেক্ষণ কৰিছিলোঁ ভাৰতৰ বিভিন্ন ঠাই কলিকতা হওক বা মুম্বাই হওক বা বেংগালোৰ হওক তেতিয়া আমি পৰ্যবেক্ষণ কৰিছোঁ সেই ঠাইবিলাকত 1 কিলোমিটাৰ দূৰত দূৰে একোটা নিৰামিষ ভোজী খাদ্য মানে ৰেষ্টুৰেণ্ট আছে আৰু সেইবিলাক খুব ভালদৰে চলি আছিল। তেতিয়া আমি গুৱাহাটীত তেনেকুৱা এখন ৰেষ্টুৰেণ্ট যদি খুলিব পাৰোঁ আমি এটা মনত আত্মবিশ্বাস আছিল, আত্মবিশ্বাসেৰে আমি এই ব্যৱসায় আৰম্ভ কৰিছিলোঁ। আৰু সেই ব্যৱসায় যেতিয়া আত্মবিশ্বাস থাকিব আৰু নিজে জড়িত হৈ পৰিব সেই ব্যৱসায়ত তেওঁলোকে সদায় আগবাঢ়ি যাব বুলি মই ভাবোঁ। আৰু সেই যে আমি আত্মবিশ্বাসটোক মূল আহিলা হিচাপে লৈ আমি আমাৰ প্ৰতিষ্ঠানটো আমি আগুৱাই লৈ গৈ আছোঁ।
অসমীয়াসকলে সাধাৰণতে নিৰামিষ ভুজি নহয় কিন্তু বিভিন্ন স্বাস্থ্যজনিত কাৰণত বহুতে আমিষ খাদ্য পৰিহাৰ কৰিছে বৰ্তমান সময়ত। এতিয়া ইতিমধ্যে আমি দেখিছো, আমি পৰ্যবেক্ষণ কৰিছো, সপ্তাহত দুদিনকৈ অসমীয়াসকলে বিশেষকৈ তেওঁলোকে যিহেতু নিৰামিষ নাখায় বুলি এটা যি অভিযোগ আছিল, এতিয়া সপ্তাহত দুদিন তেওঁলোকে নিৰামিষ সম্পূৰ্ণ নিৰামিষ ভোজী হৈ পৰিছে বুলি আমি মানে দেখিছো। হয়, কাৰণ বিভিন্ন স্বাস্থ্যজনিত কাৰণ আহি পৰিছে আৰু সেই কাৰণসমূহক গুৰুত্ব প্ৰদান কৰিবলৈ কিছুমান অভ্যাস আমাৰ সময়ত নিশ্চয় সলনি কৰিবলগীয়া হৈ যায়। আপুনি যিহেতু ক'লে যে আত্মবিশ্বাসী হ'বই লাগিব আৰু সততা আৰু নিষ্ঠাৰে নিজৰ ব্যৱসায় আগুৱাই লৈ যাব লাগিব, তাৰোপৰিও কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান ব্যৱসায় আৰম্ভ কৰাৰ আগত মানুহগৰাকীৰ সন্মুখলৈ আহিব পাৰে বৰ্তমান সময়ত? চাওক, প্ৰত্যাহ্বান কেইবাটাও আহিব, কিন্তু সেইখিনি মোকাবিলা কৰাটোৱে ডাঙৰ কথা। প্ৰত্যাহ্বান যেতিয়া ব্যৱসায় এটা কৰিলে তেওঁৰ কিছুমান ব্যৱসায়ৰ লগত জড়িত কিছুমান পঞ্জীয়ন কৰাব লাগিব, পঞ্জীয়ন কৰাৰ পিছত তেওঁৰ সেইখিনি তদাৰক কৰিবলৈ কিছুমান বিষয় আহিব পাৰে, সেইখিনিক আপুনি মোকাবিলা কৰিব লাগিব, বা তেওঁৰ যিখিনি খাদ্য সম্ভাৰ বা যিখিনি তেওঁ প্ৰস্তুত কৰিব যি ব্যৱসায়ৰ লগতে জড়িত নহওক, তেওঁ গোটেই কথাখিনি হৈছে মানুহৰ লগত তেওঁ কেনেকৈ নিজৰ কানেক্টিভ কৰিব পাৰে আৰু তেওঁ যিখিনি বস্তু আমাৰ ৰাইজৰ আগত কেনেকৈ দাঙি ধৰিব, সেইটো এটা ডাঙৰ কথা। চাপ'জ এজন মানুহে মছলা ব্যৱসায়ৰ লগত জড়িত, তেওঁ মছলা ব্যৱসায় তেওঁ কেনেকুৱা গুণগত মানৰ মছলা দিব পাৰিছে বা তাৰ মানদণ্ড কেনেকুৱা, সেইখিনি পৰীক্ষা নিৰীক্ষা কৰি তেওঁ যদি সুন্দৰভাৱে এটা পেকেজিং ব্যৱস্থা কৰি দিয়ে, সেইখিনি আৰু সেইখিনি কিমান দিনলৈ সুৰক্ষিত হৈ থাকিব, এই গোটেই কথাখিনি যদি তেওঁ ভালদৰে অৱগত কৰাই ৰাইজৰ ওচৰত এৰি দিয়ে, তেতিয়া তেওঁ নিশ্চয় সফল হ'ব বুলি মই ভাবোঁ। আৰু ডাঙৰ কথা হৈছে পেকেজিংটোৱে মানুহক আকৰ্ষিত কৰে আৰু সেই পেকেজিংটোৱে তেওঁ যদি ভালকৈ কৰে তেওঁ নিশ্চয় সেই ব্যৱসায়ত সফল হ'ব। হয়, আপুনি খুব গুৰুত্বপূৰ্ণ কথা এটা ক'লে পেকেজিঙৰ কথাটো। এতিয়া পেকেজিং হওক বা লগো হওক, সেই কথাখিনিয়ে উপভোক্তাসকলক আকৰ্ষিত কৰে। আৰু এইখিনিত মই আৰু এটা কথা ক'ব পাৰোঁ, অসমত যিহেতু ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগ কিছুমান স্থাপন বা সৰু সৰু ব্যৱসায়ী, তেওঁলোকে চাপ'জ ঘৰতে মছলা বনালে বা কিছুমান আচাৰ বনালে, সেইখিনি যদি চৰকাৰে এটা পদক্ষেপ ল'ব পাৰে। এতিয়া আজি কেইমাহমান আগতে উত্তৰাখণ্ডৰ চৰকাৰে এটা ব্যৱস্থা হাতত লৈছে, তেওঁলোকে হিমালয় ব্ৰেণ্ড বুলি এটা ব্ৰেণ্ড ওলাইছে আৰু সেই ব্ৰেণ্ডটোৰ দ্বাৰা তেওঁলোকে কি কৰিছে, ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে তেওঁলোকে প্ৰস্তুত কৰা কিছুমান খাদ্য বা বিভিন্ন ধৰণৰ মছলা, সেইখিনি তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি সেই ব্যৱসায়ীসকলৰ পৰা উঠাই আনি তেওঁলোকে নিজে মানদণ্ড পৰীক্ষা কৰি আৰু সুন্দৰ তেওঁলোকে চৰকাৰে যি এটা পেকেজিঙৰ ব্যৱস্থা কৰিছে, সেই পেকেজিং ব্যৱস্থা কৰি তেওঁলোকে ভাৰতৰ লগতে বিদেশৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। এনেকুৱা পদক্ষেপ যদি অনাগত দিনত আমাৰ চৰকাৰে এনেকুৱা ব্যৱস্থা এটা যদি কৰি দিয়ে, ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীয়ে তেওঁলোকে প্ৰস্তুত কৰা যিখিনি বস্তু বা বিভিন্ন খাদ্য, সেইখিনি যদি চৰকাৰে তেওঁৰ পৰা আনি গুণগত মানদণ্ড পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত সুন্দৰভাৱে যদি পেকেজিং এটা ব্যৱস্থা কৰে, আমাৰ অসমৰ লগতে ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন ঠাইত বজাৰ দখল কৰিবলৈ সক্ষম হ'ব বুলি মই খুব আশাবাদী। হয়, আৰু যদি যুৱচামে দাবী উত্থাপন কৰে যে আমাক এনেকুৱা ধৰণৰ ব্যৱস্থাৰ বৰ্তমান প্ৰয়োজন, চৰকাৰে নিশ্চয়কৈ তাত সহায় কৰিব আৰু সহায় কৰাটো উচিত, যিহেতু আমি প্ৰাকৃতিকভাৱে ইমান চহকী আৰু আমাৰ হাতত ইমান সম্পদ আছে আৰু সেইসমূহ সম্পদক কেৱল যুৱ প্ৰজন্মইহে চাগে পৰৱৰ্তী পৰ্যায়লৈ ব্যৱসায় কেন্দ্ৰিক দিশ এটাৰ পৰা আগুৱাই লৈ যাব পাৰিব, নহয় জানো? হয়, এতিয়া আপুনি এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছিলে, নিজৰ ব্যৱসায় এটা আৰম্ভ কৰাৰ আগতে কোনোবাই যদি একেধৰণৰ ব্যৱসায় আগতে কৰিছে তেওঁলোকক অধ্যয়ন কৰাটো বহুত জৰুৰী। হয়, নিশ্চিতভাৱে তেওঁলোকে যিহেতু তেওঁ ব্যৱসায়ত যেতিয়া কিবা এটা ব্যৱসায় কৰিব, ব্যৱসায় কৰাৰ আগতে যেনেকৈ আমি ৰেষ্টুৰেণ্টৰ ব্যৱসায় কৰাৰ আগতে কলিকতা মুম্বাই বা বেংগালোৰত আমি পৰীক্ষা নিৰীক্ষা চলাইছিলোঁ বা সেইখিনি আমি চাই কেইবাদিনো ঘূৰি পেকি, সেইকাৰণে যিকোনো ব্যৱসায় কৰাৰ আগতে তেওঁলোকে অলপ যদি জ্ঞাত হয় সেই ব্যৱসায়ৰ প্ৰতি, তেওঁলোকে সেই ব্যৱসায় কৰাত কিছু সহজ হ'ব বুলি মই ভাবোঁ। আৰু যিসকল যুৱ যুৱতীসকলে এনেদৰে ব্যৱসায় পৰিকল্পনাৰ আৰু যিখিনি জ্ঞান লাগে, সেইখিনি চৰকাৰৰ পক্ষৰ ফালৰ পৰা হওক বা ব্যক্তিগত খণ্ডৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ ফালৰ পৰা হওক, তেওঁলোকে যদি অলপ জ্ঞাত হয় তেতিয়া সেই ব্যৱসায় চলাই নিয়াত তেওঁলোকে সহজ হ'ব বুলি মই ভাবোঁ। হয়, আৰু এটা কথা হৈছে যে ব্যৱসায়ৰ ক্ষেত্ৰত মূলধনটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। হয়,
আৰু বহুতৰ হাতত মূলধন নাথাকে ব্যৱসায় এটা আৰম্ভ কৰিবলৈ তেওঁলোকক আপুনি কি ক'ব চাওক মূলধন কিছু পৰিমাণে নিজৰ মূলধন লাগিবই এক লাখ টকাৰ এটা ব্যৱসায় যদি তেওঁলোকে কৰিবলৈ আগবাঢ়িছে তেওঁৰ হাতত কমেও কিছু পরিমাণে ধন লাগিব আর বাকি আজিকালি ইমান সহজ হয়ে পড়ছে বিত্তীয় ক্ষেত্র বিভিন্ন ব্যাংকে অতি সহজভাবে ঋণ আগবায় ব্যবসায় ক্ষেত্র আর আগের দিন কি হয়েছিল এজন ব্যবসায়ী যদি ঋণ লোলা হয়েছিল ছমালয় বাদ চাবলগা হয়েছিল আজিকালি কিন্তু চব্বিশ ঘন্টা বা আটচল্লিশ ঘন্টাতে ঋণ প্রদান করে ব্যাংকে এটা ব্যবসায় করার কারণে এটা খুব একটা ভাল সুবিধা হয়েছে বলে মই ভাবো আর ঋণের ক্ষেত্রে যেটা আপনি গোটেই আপনার যেখানি দরকারি কাগজপত্র দরকার সেইখানি যদি ব্যাংকে ব্যাংকক দিব পৰা যায় তেতিয়া ব্যাংকে অতি সহজে ঋণ প্রদান করে আর ঋণের দ্বারা তেওঁলোকে ব্যবসায়টো আগবঢ়াই নিয়াত সহজ হয় বলে মই ভাবো আর এতিয়া যেহেতু সোশ্যাল মিডিয়ার যুগ আজিকালি যে সকল উঠি আহিছে তেওঁলোকে ইনস্টাগ্রাম ডিসকর্ড আদির দরে বিভিন্ন ধরনের নতুন নতুন সোশ্যাল মিডিয়া প্ল্যাটফর্মত নিজকে নিজের সময় তাতে অতিবাহিত করে না আমি যেতিয়া ব্যবসায় আরম্ভ করেছিল তেতিয়া এনেকুয়া সুবিধা আমি পোৱা নাছিল কিন্তু আজি যুবক সামে বা যুবতী সকলে এনেকুয়া কিছুমান বহুত সুবিধা তেওঁলোকে পাইছে তেওঁলোকে সোশ্যাল মিডিয়া প্ল্যাটফর্ম পাইছে বা তেওঁলোকৰ ইউটিউব চ্যানেল পাইছে এনেকুয়া তেওঁলোকে বিভিন্ন তাৰমানে তেওঁলোকে সহায় পাইছে আৰু এনেকুয়া সহায়ৰ দ্বাৰা তেওঁলোকৰ ব্যৱসায় মই ভাবো খুব তেওঁলোকে যদি ভালদৰে মনোনিৱেশ কৰে অতি কম সময়তে তেওঁলোকে এটা লাভৱানৰ মুখ দেখিব বুলি মই ভাবো এতিয়া নতুন ঢৌ এটা আহিছে যত সৰু সৰু স্মল বিজনেছ বুলি যাক কয় সৰু সৰু কিছুমান আপোনাৰ হাতৰ কামৰ সৈতে জড়িত হওক বা বিভিন্ন ধৰণৰ ৰন্ধন প্রক্রিয়ার সঙ্গে জড়িত হোক তেনেকা ধরনের ব্যবসায় আরম্ভ করে নিজের ঘরের পরে নিজের রুমটোর পরে আরম্ভ করেছে এটা গুয়াহাটিতে আপনি সব কোভিড কালের পিছর পর বহুত ঘরতে কেক বনাইছে আর অনলাইন ব্যবস্থা হয়েছে আজিকালি বিভিন্ন অনলাইন ব্যবস্থা হয়েছে সুইগি জোম্যাটো সেইখিনি ব্যবহার করে মানে গ্রাহকের অসরত অতি কম সময়ের ভিতরে সমাপক হয়েছে আর তেদরে বিভিন্ন খাদ্য ঘরতে প্রস্তুত করে সহজে বাজার এখন পাইছে আর ইয়ার দ্বারা কি হয়েছে ঘরতে একটা ব্যবসায় করা একটা সুবিধা পায় আর মানুষের মাজলে যাব পারিছে যেহেতু তার স্কেলটো খুব কম আপনি কি ভাবে যে হে সরু ব্যবসায়ী সকলে পাছলে তেওঁলোকৰ স্কেলেবিলিটিটো বঢ়াব পারে না নিশ্চিত হবে পারে আপনি দেখিব কোনোবাই যদি আজি দুবছর আগতে গোটেই দিনটো দুটা কেক বিক্রি করেছিল আজি পঞ্চাশটা কেক বিক্রি করে আছে বয়সটো ক্রমাৎ বৃদ্ধি হয়ে গেছে আর পিছর পর্যায়ত কি হয়েছে ঘরের পর নকরি এখন সরু শপ একটা আরম্ভ করেছে এনেকা আমি পর্যবেক্ষণ করেছো আর সেই ঘরের পর গই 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 আজি এখন নিজাক শপ দিব পারিছে এখন দোকান দিব পারিছে এয়া কিন্তু আমার কারণে একটা ভাল লক্ষ্য আর এনেদরে সরু সরু ব্যবসায়ীবিলাক করে করে গই অসমত ব্যবসায়ের ক্ষেত্র অর্থনৈতিক ক্ষেত্র আমার জাতিটক আগবাই নিয়ার একটা ডর আহিলা হব পড়ে মনে ভাবো আপনি যেহেতু ইমান বছরের পর এখন ক্ষেত্র জড়িত হয়ে আছে মই জানিব বিচাৰিছো গ্রাহকক বুঝাটো কিমান গুরুত্বপূর্ণ এগারী ব্যবসায়ের বাবে গ্রাহকক বুঝাটো খুবই দরকার ব্যবসায় এটা করার পিছত গ্রাহকে কেনেকুয়া ধরনের খাদ্য বিচারে সেটা পর্যবেক্ষণ করাটো খুব দরকার আমি সেই ক্ষেত্রে খুবই সজাগ আমি যেতিয়া গ্রাহক এজনে কেনেকুয়া বস্তু তেওঁলোকে অর্ডাৰ দিলে বা তেওঁলোকে কেনেকুয়াকে বস্তুখিনি সোৱাদ লৈ খালে সেই ক্ষেত্রে আমি কিন্তু মনোনিবেশ করে থাকো সদায় আমার যেখানি কর্মচারী হোক বা আমার ম্যানেজারে হোক বা আমি নিজেই তেওঁলোকের মাজত সোমাই পড়ো যার দ্বারা তেওঁলোকে অবগত নহয় আমি কোন আসলতে আমি মালিক পক্ষ যেতিয়া কেতিয়াবা মাজত সোমাই পড়ো তেওঁলোকে অবগত নহয় এজন মালিক নেকি আর সেই যে যেখানি কথা বতরা তার দ্বারা আমি অবগত হোঁ কেনেকুয়া পালে খাদ্য ভাল পালে নে বেয়া পালে সেটা যেখানি অভিজ্ঞতা সেইখানি আগত রাখি আমি আমার যেখানি করবলগা থাকে পিছর পর্যায়ত সেইখানি আমি শুধরাই গিয়ে থাকো হয় গতি গ্রাহক সকলক পর্যবেক্ষণ করে আর মতামত সমূহ লওয়াটো অতিকৈ গুরুত্ব এতিয়া গুৱাহাটীত যদি মই নিজৰ অভিজ্ঞতাৰ পৰাই কওঁ যোৱা পাঁচ ছয় বছৰত কেফেৰ যিটো সংখ্যা খুব বাঢ়িছে আৰু কোনোবাই যদি এতিয়া ভাবে যে মই আৰু এখন কেফে গুৱাহাটীতেই দিম সেই ক্ষেত্ৰত আপুনি কি ভাবে ইয়াতে এতিয়া সেই বৰ্তমান পৰিস্থিতিটো কেনেকুৱা ইমানেই কেফে হৈ গৈছে কোনোবাই তাৰে মাজতে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিবনে এতিয়াও না পাৰিব গুৱাহাটীত খুব সম্ভাৱনা আছে কাৰণ গুৱাহাটী গোটেই নৰ্থ ইষ্টৰ
উত্তৰ পূৰ্বাঞ্চল এটা হাব হয় আৰু ইয়াত সকলো ধৰণৰ মানুহে ইয়াত দিনৰ ভাগত আহি সন্ধিয়া ইয়াৰ পৰা গুচি যায় আৰু ইয়াত বহুত সম্ভাৱনা আছে আৰু কেফেৰ ক্ষেত্ৰত কি হৈছে মই তোমাক ক'ব বিচাৰিছোঁ আমাৰ নতুন চামে কিন্তু এই কেফেৰ লগত জড়িত এশ শতাংশই নতুন চামে কেফেৰ লগত জড়িত যিসকলে অসমৰ বিভিন্ন ঠাইত তেওঁলোকে শিক্ষা গ্ৰহণ কৰাৰ পিছত বাহিৰৰ যি এটা পৰিৱেশ দেখিছে কি বেংগালোৰ হওক কি কেলকাতা হওক বা মুম্বাই হওক কি দিল্লীত হওক তাত কেফেৰ কনচেপ্টটো খুব বেছি আৰু তেওঁলোকে পঢ়ি অহাৰ পিছত কোনো চাকৰিমুখী নহৈ তেওঁলোকে কেফেৰ ব্যৱসায়ৰ লগত জড়িত হৈ পৰিছে আৰু এই যে কেফেৰ লগত জড়িত পৰিছে এইসকল কিন্তু নতুন চামৰ আমাৰ শিক্ষিত যুৱক যুৱতীসকল আমি এইবিলাক কিন্তু পৰ্যবেক্ষণ কৰি থাকোঁ কাৰণ যিহেতু আমিও ব্যৱসায়ৰ লগত জড়িত একে ব্যৱসায়ৰ লগত জড়িত এইবিলাক পৰ্যবেক্ষণ কৰি আমি নিশ্চিত হৈছোঁ এশ শতাংশ শিক্ষিত যুৱক যুৱতীয়ে কেফেৰ লগত জড়িত হৈ তেওঁলোকে খুব লাভান্বিতভাৱে কাম কৰি গৈ আছে আৰু অনাগত দিনত আৰু কেফে যিমানে নাহক কিয় কেফে ব্যৱসায়টো খুব লাভান্বিত হৈ আৰু গ্ৰাহকৰ সংখ্যাও দিনক দিনে বাঢ়ি গৈ নতুন যুৱক চামক তেওঁলোকে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে এতিয়া মই যদি আপোনাক সোধো জেভিজৰ তেনেকুৱা কিবা পৰিকল্পনা আছে নেকি পাছলৈ কেফেলৈ পৰিৱৰ্তিত কৰাৰ কিবা আমাৰ আমাৰ যি ব্যৱসায় আছে আমি সেইটো ষ্টেণ্ডতে গৈ থাকিম ভৱিষ্যতে আমাৰ আৰু শাখা হ'ব পাৰে এতিয়া তিনিটা শাখা আছে সেইটো শাখা হ'ব পাৰে কিন্তু আমি কেফে লাইনত যোৱাটো আমাৰ কাৰণে আৰু নতুনকৈ অধ্যয়ন কৰাত খুব দৰকাৰ হ'ব আমি এটা ছিষ্টেমত গৈ আছোঁ সেই চিষ্টেমৰে আমি যিমান পাৰোঁ অনাগত দিনত আমাৰ শাখা বৃদ্ধি কৰাৰ চেষ্টা কৰিম অৰ্থাৎ যিকোনো এটা ব্যৱসায়িক ধৰি লৈ তাক অধ্যয়ন কৰি তাক চলাই নিয়াটোহে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কাৰণ নতুন বস্তু আহিয়ে থাকিব আহি থাকিব আৰু নতুন বস্তুটো সেই নতুন বস্তুটো আমি যদি মই সেই ব্যৱসায়ৰ লগত জড়িত হৈ পৰোঁ মই সেইটো বিষয়ে অধ্যয়ন কৰিব লাগিব আৰু সময় লাগিব তাতকৈ মই মোৰ ব্যৱসায়টোকে যিমান পাৰোঁ তাকে বৃদ্ধি কৰাৰ চেষ্টা আছে মোৰ এটা প্ৰতিষ্ঠিত প্ৰতিষ্ঠিত হৈ আছে আৰু সেই বিষয়ে মই সকলো ক্ষেত্ৰতে জ্ঞাত এতিয়া মই সেই ব্যৱসায়টো আগুৱাই নিয়াৰ কাৰণে মই গুৰুত্ব প্ৰদান কৰিম হয় অৰ্থাৎ যুৱক যুৱতীসকলেও এই কথাটো হয়তো গুৰুত্ব দিয়াটো জৰুৰী কিয়নো যিমানেই দিন বাগৰি যাব নতুন নতুন বিষয় নতুন নতুন ব্যৱসায় আহিয়ে থাকিব গতিকে কিন্তু সদায় নিজৰ যোনটো মন যোনটো কৰিব বিচাৰিছে যিটো নিজে কৰিব বিচাৰিছে তাত দৃঢ়ভাৱে লাগি থাকিব লাগিব হয় আৰু দৃঢ়ভাৱে লাগি থকাৰ পাছততো কোনো প্ৰশ্নই নাহে যে সফল হ'ব হয় আপুনি যিহেতু এগৰাকী চলচ্চিত্ৰ প্ৰযোজক সেই বিষয়ে অকণমান জানিব বিচাৰিছোঁ চলচ্চিত্ৰৰ প্ৰতি আপোনাৰ আকৰ্ষণ কেতিয়া আহিল আৰু আপুনি কি কি কামত এতিয়ালৈকে জড়িত হৈছে মই সেই পাঠশালাত জন্মগ্ৰহণ কৰা এজন ব্যক্তি আৰু পাঠশালা সকলোৱে জানে ভাইমামান হলুইত বুলি কোৱা হয় আৰু মই ভাইমামান থিয়েটাৰ আৱাহন থিয়েটাৰৰ লগত জড়িত হৈ আছিলোঁ যেতিয়া মই হাইস্কুলীয়া শিক্ষা সমাপ্ত কৰিছিলোঁ তেতিয়াৰ পৰা আৱাহন থিয়েটাৰৰ লগত জড়িত হৈ আছিলোঁ আৰু আৱাহন থিয়েটাৰ যিখন মুখপত্ৰ ৰংগবেদিকা তাৰ মই সম্পাদনা কৰিছিলোঁ আৰু সেই আৱাহন থিয়েটাৰৰ বাকৰিতে মই ডক্টৰ ভৱেন্দ্ৰ নাথ শইকীয়া ছাৰক পাইছিলোঁ মুনীন বৰুৱাক পাইছিলোঁ হেম ভট্টাচাৰ্যক পাইছিলোঁ আৰু এনেকুৱা ব্যক্তিৰ যেতিয়া সান্নিধ্য লাভ কৰিছিলোঁ তেতিয়া যিহেতু এটা মোৰ নিজৰ সাংস্কৃতিক মন আছিল আৰু তেতিয়াই মই ভাবিছিলোঁ চলচ্চিত্ৰ এখন নিৰ্মাণ কৰাৰ কথা আৰু মই ডক্টৰ ভৱেন্দ্ৰ নাথ শইকীয়া ছাৰক যেতিয়া লগ পাইছিলোঁ আৰু তেতিয়াই তেওঁক কৈছিলোঁ এখন আপোনাৰ লগত মই এখন ছবি নিৰ্মাণ কৰিব খোজোঁ কিন্তু শইকীয়া ছাৰে প্ৰতিটো মুহূৰ্ততে মোক চলচ্চিত্ৰ নিৰ্মাণৰ ক্ষেত্ৰত বাধা দিছিল কাৰণ সেই সময়ত অসমৰ চলচ্চিত্ৰ ক্ষেত্ৰখন খুব এটা লাভজনক হৈ নাছিল কিন্তু মনতে চলচ্চিত্ৰ নিৰ্মাণ কৰাৰ কাৰণে এটা আশা পুহি ৰাখিছিলোঁ আৰু যেতিয়া ডক্টৰ ভৱেন্দ্ৰ নাথ শইকীয়া ছাৰে 2003 চনত আমাৰ মাজৰ পৰা বিদায় লৈছিল সেইদিনাখন সেই চোতালখনতেই আমি সিদ্ধান্ত লৈছিলোঁ তেওঁৰ দীনবন্ধু নাটকখন আৱাহনত মঞ্চস্থ হৈছিল সেই নাটকখনকে আলম লৈ আমি দীনবন্ধুৰ নামৰ এখন কথাছবি নিৰ্মাণ কৰিম আৰু সেইখনৰ পৰিচালনাৰ দায়িত্ব আমি মুনীন বৰুৱা ডাঙৰীয়াক দিছিলোঁ আৰু আমি প্ৰজনাৰ ক্ষেত্ৰত কৃষ্ণৰায় আৰু মই জড়িত হৈ পৰিছিলোঁ আৰু আমি সিদ্ধান্ত লৈছিলোঁ তেওঁৰ ভৱেন্দ্ৰ নাথ শইকীয়া ছাৰৰ প্ৰথম মৃত্যু বাৰ্ষিকীৰ দিনাই এই ছবিখন আমি ৰাইজৰ মাজত এৰি দিম আৰু সেই ছবিখনে খুব সমাদৰ লাভ কৰিছিল আমি ৰজত কমল বঁটা পাবলৈ সক্ষম হৈছিলোঁ আৰু অসমৰ বিভিন্ন ঠাইত বিভিন্ন ব্যক্তিয়ে বা প্ৰতিষ্ঠানে আমাক কেইবাটাও বঁটাৰে আমাক পুৰস্কৃত কৰিছিল আৰু সেনেদৰে চলচ্চিত্ৰ জগতখনত সোমাই পিছৰ পৰ্যায়ত কিছুমান চুটি ছবি নিৰ্মাণ কৰিছিলোঁ আৰু ডকুমেণ্টেৰী কিছুমান তথ্যচিত্ৰ নিৰ্মাণ কৰিছিলোঁ সেইবিলাকো অসমৰ লগতে ভাৰতৰ বিভিন্ন ঠাইত সমাদৰ লাভ কৰিছিল
আৰু অসম চৰকাৰে আমাক সেই চুটি ছবি লিয়াকতখনক অসমৰ শ্ৰেষ্ঠ চুটি ছবি খিতাপ আমি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ আৰু পিছৰ পৰ্যায়ত এখন ডকুমেণ্টৰী আমি কৰিছিলোঁ সেইখন এলন ইন দ্য কনভেনশ্যন এজন সত্ৰাধিকাৰৰ ওপৰত আধাৰিত এখন তথ্যচিত্ৰ সেইখনতো আমি অসম চৰকাৰৰ পৰা শ্ৰেষ্ঠ তথ্যচিত্ৰ বঁটা লাভ কৰিছিলোঁ গতিকে আজি আপোনাৰ সৈতে ইমানবোৰে কথা পাতি আমি বিভিন্ন ধৰণৰ কথা গম পালোঁ চাকৰিমুখী নহয়ো ব্যৱসায়ৰ যোগেদি কেনেধৰণে স্বাৱলম্বী হ'ব পাৰি সেই বিষয়ে আমি বিভিন্ন ধৰণৰ দিশ সামৰি লৈ কথা পাতিলোঁ আপোনাৰ লগত আমাৰ শ্ৰোতাসকল নিশ্চয়কৈ লাভান্বিত হ'ল আপোনাক আজি আমাৰ অনুষ্ঠানত পাই আমি খুবেই সুখী ধন্যবাদ জনাইছোঁ যে আপুনি আপোনাৰ বহুমূলীয়া সময়ৰ মাজৰ পৰা অলপ সময় উলিয়াই আমাৰ এই অনুষ্ঠানটিলৈ আহিছে ধন্যবাদ তোমাকো শ্ৰোতা দৰ্শকসকলকো মোৰ ফালৰ পৰা ধন্যবাদ হয় প্ৰিয় শ্ৰোতা আজিৰ সোপান অনুষ্ঠানটিত আপোনালোকে লগ পালে শ্ৰীযুত গোপাল জালান দেৱক আৰু এই অনুষ্ঠানটিৰ পৰা মই সুস্মিতাই আজি ইমানতে বিদায় লৈছোঁ নমস্কাৰ।